এখন কলেজৰ প্ৰায় 50 গৰাকী ছাত্ৰীৰ অশ্লীল ফটো ভাইৰেল বেংগালুৰুৰ পৰা গুৱাহাটীৰ বহু ছাত্ৰীৰ ফটো ভাইৰেল অশ্লীল ফটো ভাইৰেল কাণ্ডৰ মাষ্টাৰমাইণ্ড আৰক্ষীৰ জালত ঘটনা প্ৰায় ছমাহ পূৰ্বৰ হাহাকাৰ লাগিছিল ৰাজধানী গুৱাহাটী মহানগৰীৰ বেলতলাৰ কনিষ্ঠ মহাবিদ্যালয় মাত্ৰ 7 দিনতে ভাইৰেল হৈছিল শিক্ষানুষ্ঠানখনৰ 50 গৰাকীকৈ ছাত্ৰীৰ অশ্লীল ফটো প্ৰথম অৱস্থাত মহাবিদ্যালয় কৰ্তৃপক্ষই এই সমগ্ৰ ঘটনা গাব দিবলৈ বিচাৰিছিল যদিও ভুক্তভোগী ছাত্ৰীসকলৰ তৎপৰতাত পোহৰলৈ আহিছিল ভয়ংকৰ ভাইৰেল কাণ্ড সংবাদ মাধ্যমত সেই ঘটনাৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে মহাবিদ্যালয়খনত আৰক্ষী উপস্থিত হৈ তদন্ত কৰিছিল সমগ্ৰ ঘটনা ক্ৰাইম ব্ৰাঞ্চৰ চাইবাৰ চেলত ৰুজু হৈছিল 9/2023 নম্বৰৰ গোচৰ আৰক্ষীৰ তদন্তত ফাদিল হৈছিল এই কাণ্ডৰ আঁৰত জড়িত দ্ৰুবিত তথা দ্ৰুবিতৰ লোকেশ্যন ওলাইছিল বেংগালুৰুৰ এটা এপাৰ্টমেণ্টত ভয়ানক সেই ঘটনাৰ ছমাহ উকলি গৈছিল আৰু অৱশেষত ক্ৰাইম ব্ৰাঞ্চৰ চাইবাৰ আৰক্ষীৰ জালত পৰিল ভাইৰেল কাণ্ডৰ এইটো মাষ্টাৰ মাইণ্ড দৰঙৰ ধূলাৰ পৰা গ্ৰেপ্তাৰ ভাইৰেল কাণ্ডৰ অভিযুক্ত বিল্লাল হুছেইন মঙলবাৰে নিশা আৰক্ষী অভিযান চলাই ধূলাৰ পৰা গ্ৰেপ্তাৰ কৰে এইটো বিল্লাল হুছেইনক ঈদৰ সময়ত বেংগালুৰুৰ পৰা অসমৰ ঘৰলৈ আহিছিল বিল্লাল বেংগালুৰুৰ ছিকিউৰিটি গাৰ্ড হিচাপে কৰ্মৰত বিল্লাল হুছেইন এইটো মাষ্টাৰ মাইণ্ড বিল্লাল হুছেইন বেলতলা কনিষ্ঠ মহাবিদ্যালয়ৰ বহু ছাত্ৰীকে ছ'চিয়েল মিডিয়া যোগে দিছিল প্ৰেমৰ প্ৰস্তাৱ প্ৰেমৰ প্ৰস্তাৱ নাকচ কৰাৰ বাবে ফটো ভাইৰেল কৰিছিল ছাত্ৰীসকলৰ মহাবিদ্যালয়খনৰ ছাত্ৰীৰ হোৱাটছআপ গ্ৰুপত প্ৰৱেশ কৰি এই দ্ৰুবিতটোৱে প্ৰথমে সংগ্ৰহ কৰিছিল ছাত্ৰীসকলৰ ফটো সেই ফটোবোৰ মৰ্ফ কৰি অশ্লীল বিকৃত ৰূপ দি ভাইৰেল কৰিছিল বিল্লালে অৱশেষত চাইবাৰ আৰক্ষী আৰু ক্ৰাইম ব্ৰাঞ্চে মঙলবাৰে গ্ৰেপ্তাৰ কৰি এই অভিযুক্তটোৰ পৰা জঘন্য কুকৃতিৰ আঁৰৰ বহু বিস্ফোৰক তথ্যৰ বাবে চলাইছে অধিক জেৰা গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট